Friends, welcome to Bright Education YouTube channel. So, apnalogor karone moi ase general mathematics er paper kini loi aisu. Etu Kokrajhar district er paper kini hoy. Aro tar bhitor pora bohut keta question ahibo. Karon moi jiman keta paper kini dilu. Tar agote etai kotha kolu je MCQ bilak mane jimane solve kora imane kome hobo moi mule eneka bhabu aro. MCQ to bohut solve koribo lage aro duniya ke koribo lage. So yet moi jeneka hafili paper kini aru eta kotha je bohut dhuniya ke uniba gurutto diba alo kotha kini kothar kini hol je mane ei moi eta district or paper upload kora nai moi belek belek district or paper kini o diye so aru student janok request korilu moi apnalokor jeti exam kini heke hoy tetia ghorotai amak olopman mane olopman kosto kori amak ei whatsapp number moi tolor di disu তাতে অলপমান এই কোয়েশ্চন পেপারখিনি পঠাই দিও এটো মই রিকোয়েস্ট করিলু আপনা লগত কি অলপ হে কষ্ট করি আমাক এই WhatsApp নাম্বারখিনি আছে তলৰ পিনে এই নাম্বারখিনি নোট ডাউন করি তাতে মানে আপনা লগত পেপার অলপ পঠাই দিলে ভাল হবো কারণ এতিয়া কব যে স্যার আমার পেপারখিনি আপনি লই বা ভিডিও বনায়ে কি করিবা বা মানুহক দি বা কি লাভ হবো এটো বহুত বহুত ডাঙৰে লাভ হবো আৰু এটো সব আমাৰ নহয় ষ্টুডেন্ট জন গটেই কেটা আপোনালোকৰ আপুনি যদি এতিয়া চাই আছে পেপাৰখিনি এনেই সোৱা নাই বেলেগ ষ্টুডেন্ট জনে মক দিছে ময়ো কালেকচন কৰি উছো তো তেনেকা আৰু মই কালেকচন কৰি দি থাকো তাৰ কাৰণে আপোনালোকৰ যে দি এক্সামৰ কোৱেশ্চন কিনি যদি পঠাই এটো আৰু বেলেগ ষ্টুডেন্ট খিনিৰ প্ৰফিট হ'ব হয় না এতিয়া হল যে এটো আপোনালোকৰ কেনেকা প্ৰফিট হ'ব হাফেলি এক্সামৰ যি পেপাৰ হওক না কিয় প্ৰি ফাইনেলৰ পেপাৰ হওক না কিয় বা ফাইনেলৰ এক্সামৰ পেপাৰ হওক না কিয় আপোনালোকৰ এটা মানে ষ্টুডেণ্টক কমেও পাঁচটামান ডিষ্ট্ৰিক্টৰ পেপাৰখিনি এটা ছাবজেক্টত ছল্ভ কৰিব লাগে যেনেকৈ হাফেলি এক্সামৰ পেপাৰৰ মই দি আছোঁ এইটো কোকৰাঝাৰ ডিষ্ট্ৰিক্ট জেনেৰেল মেথামেটিক্স আকৌ আপোনালোকৰ বেলেগ তিনিচুকীয়া ডিষ্ট্ৰিক্ট কৰিমগঞ্জ ডিষ্ট্ৰিক্ট কামৰূপ মেট্ৰ' এইবিলাকৰ আপোনালোকে হেক কৰিব লাগে এতিয়া হেক কৰিলে কি হ'ব যে আপোনালোকে এক্সামত মানে যেতিয়া যাবা আৰু এই কোৱেশ্চনখিনি চাবা এ জি টিচ মানে চেম টু চেম এনেকুৱা কোৱেশ্চন আপুনি কৰি আহিছে ঘৰৰ পৰা আৰু সেই কোৱেশ্চনখিনি আহিছে এনেকুৱা পাব আপোনালোকে চ' এনেকুৱা যেনেকৈ ইয়াত দি আছে এইটো গোটেইকেইটা মই বহুত এম চি কিউবিলাক ইয়াত ত্ৰিছ মাৰ্কৰ এম চি কিউহে আছে এইটো চাব লাগে ত্ৰিছ মাৰ্কটো এনে নহয় ধেমালি নহয় বহুত ডাঙৰ মাৰ্ক আৰু এতিয়া মেট্ৰিক পৰীক্ষাত মানে 50% এনেকুৱা এম চি কিউয়ে দিব অ'এমআৰ চিট ফিল আপ কৰিব লাগিব এতিয়া উইচ অফ দ্য ফ্লোয়িং ইজ নট এ পারফেক্ট স্কোয়ার পারফেক্ট স্কোয়ার কোনখন নহয় এটো রিভিশন চ্যাপ্টার পড়া দিলে এটো হবো অপশন নম্বর বি এটো মই বনাইছো এটো 27 স্কোয়ার হবো 24 স্কোয়ার হবো 21 স্কোয়ার হবো কিন্তু এটো একো স্কোয়ার নহয় এনসার খিনি বি ইজ দ্য রাইট এনসার এতিয়া সাবো দ্য ভ্যালু অফ মাইনাস মাইনাস যদি চারিবার মই পূরণ করো তেনেহলে প্লাস হয়ে যাব দুই যদি চারিবার পূরণ করো তেনেহলে 16 হবো আর থ্রি যদি চারিবার পূরণ করিলে 81 হবো অপশন নম্বর ডি ইজ দ্য রাইট এনসার তারপিছত ইন উইচ অফ দ্য ফ্লোয়িং নম্বর ওয়ান উইল বি ইন ওয়ানস প্লেস এটু হবো 19 যেতিয়া নাইনৰ স্কোয়ার যদি করে আপনার 81 পায় নহে জানো এতিয়া সেই ওয়ানৰ খিনিহে এনসার খিনি হব ইয়াত এটুয়ে বিচারিছে আমার পৰা এটুয়ে কলে এক্সামিনারে এটি এটু কেনেকৈ সলভ কৰিব লাগে এতিয়া এটু 3333 এটু কিউব এটু কিউব কলে এইটৰ কিউব কি হ'ব দুহে হ'ব প্লাস 27ৰ কিউ কি হ'ব তিনিহে হ'ব প্লাস 64ৰ কিউ কি হ'ব চাৰিহে হ'ব এতিয়া গোটেইকেইটা যোগ কৰি দিয়া 4 3 7 8 9 এনসাৰখিনি হ'ল বহুত ধুনীয়া কোৱেশ্যন ফাইনেলৰ তাত আহিছে এইটো এই কোৱেশ্যনটো ৰিপিট মানে মই পালোঁ আগতে আহিছিল এইটো আৰু ফাইনেলৰ পেপাৰত মই পাইছিলোঁ কোৱেশ্যনখিনি চ' অপশ্যন নম্বৰ চি এইটো ষ্টেণ্ডাৰ্ড ভেলু এইটো এইটো অলৰেডি বুকৰ পৰাহে দিলে অপশ্যন নম্বৰ ডি ইজ দ্য ৰাইট এনচাৰ তাৰপিছত এইটোও বুকৰ পৰাহে দিলে এম চি কিউৰ পৰাহে 5 6 7 এইটো অপশ্যন নম্বৰ বি ইজ দ্য ৰাইট এনচাৰ তাৰপিছত এইটো দিলে বহুত ধুনীয়া এইটো চাই থাকক মই কিমান ছল্ভ কৰি দি আছোঁ এইটো 2.1.2 এতিয়া এনেকৈ দিলে সেইটো ছল্ভ কৰা নাই সেইটো ওলাই ল'ব বহুতকেইটা ছল্ভ কৰা নাই বহুতকেইটা কৰিছোঁ আৰু এইটো এনেকৈ এনচাৰ এইটো এনচাৰ চ' আপোনালোকে এইটো গোটেইকেইটা কৰি ল'ব
এনে বহি থাকিলে নহয় আৰু, মাকটো এনে নাহে বহি থাকিলে, মুখস্থ কৰিলেও এতিয়া মেথছৰ মেথছ এনেকৈ মেথছ প্ৰেক্টিচ কৰিব লাগে, মেথছ মুখস্থ কৰিব নালাগে। 9 নম্বৰৰ 4 নম্বৰ এনচাৰ এইটো মই দিয়াই নাই, তথাপি বহুতকেইটা দিয়া নাই, এইটো আপোনালোকে কৰি ল'ব, বহুত আছে মানে বহুত। এইটো চাব, এইবিলাক 30 মাৰ্কৰ এম চি কিউহে বনালে ধেমালি কথা নে কি ভাবি আছে আপোনালোকে? লিনিয়াৰ ইকুৱেশ্যন এছ এছ ৱেট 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 ফৰ ফাইভ ফ'ৰ ওৱান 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 টেন মিনিট ওৱান ফৰ এনচাৰ নি আনচাৰ নি মতলব ইয়ে কিয়া কেছে ও নি আৰা সমজ মেথছ মে ইহি হোতা হে কি আনসার তো আনসার আতা হে তো কৈছে আতা হে এটু 90 ডিগ্রি হবো মই পাহাড়ি কলো মই কোয়াই নে এটু 90 ডিগ্রি হবো 100% বহুত কেটা উলোয়া নাই মই জাস্ট সাই সাই মানে দি দিলো আৰু দু সাই নে তু সাই নে সাই নে সাই নে সাই নে সাই নে সাই নে 60 ডিগ্রি ইমান ধুনিয়া কোশ্চেন ৰিমেইন নাম্বাৰ্ছ এইটো জাষ্ট কুৱেশ্যনখিনি দেখুৱাই দি আছোঁ মই মানে ইমান মানে এনচাৰ ইয়াত বনাব নোৱাৰোঁ এইটো খালি ক'লেও নহ'ব মই যেনেকৈ ওপৰৰ কেইটা এম চি কিউ ক'লোঁ এইটো খালি ক'লেও নহ'ব কিয় কৰে আৰু এইটো হা ওচৰ কিয় কৰি ৰখা হয় এল চি এম এছ চি এম এইটো 100% আহিবই এক্সামত 100% এইটো একো ডাউটে নহয় এইটো আহিবই কেৰ মানুহ লিওৱা এইটো আহিব আকৌ দি দিছে এল চি এম এছ চি এফ 2 মাৰ্কৰ ওপৰৰ ফিনিও দিলে তলৰ ফিনিও দিলে এইটো ইম্পৰ্টেণ্ট হৈ গ'ল এতিয়া এক্সামৰ কাৰণে বহুত লাৰ্নাৰ ইকুৱেশ্যন pair of linear equation yeah that's very important okay number 9 number chapter 8 210 square 45 degree cos square 30 degree minus sin square 60 degree now find out the value okay next one prove that root 3 is irrational number very important year pora mane hokole homoyote 3 markor question aaye eneka irrational number praman kora je to aparimeya hoke eneka question ahe ahi thake eto kintu এইটো এবাৰো আহিব হাফিলিত আপোনালোকৰ যি যি ডিষ্ট্ৰিক্টখিনি আছে সকলো ডিষ্ট্ৰিক্টত এইটো চাব আপোনালোকে পাব পি টি অ' অলপ চাব কেনেকুৱা কুৱেশ্যন আহিছে এই কুৱেশ্যনখিনি কৰিবই লাগিব কুৱেশ্যনখিনি কৰিবই লাগিব আকৌ কৈ আছোঁ কুৱেশ্যনখিনি এতিয়া কেনেকুৱা কৰিবা মই ক'লোঁ যে আপোনালোকৰ যি টিচাৰখিনি আছে যি টিউশ্যন টিচাৰ নহওক কিয় বাইদেউ স্ক্ৰীনশ্বট লৈ লওক না স্ক্ৰীনশ্বট লৈ লওক একো নহয় স্ক্ৰীনশ্বট লৈ কুৱেশ্যনৰ এইবিলাক নিজৰ টিউশ্যনৰ এইটো চল্ভ কৰিব লাগিব বা নিজৰ স্কুলত এতিয়াতো টিউশ্যনে যাব লাগিব স্কুলত আৰু ক'ত এতিয়া পৰীক্ষাহে চলি আছে কালি যেনেকুৱা ছানডে কালি আপোনালোকে নিজৰ টিচাৰ ওচৰত গৈ এইটো শিকি লোৱা সেইটোৱে শিকি লোৱা যিমানকেইটা আহিছে এই গোটেইকেইটাই শিকি লোৱা ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে এটা লাইক কৰিবা আৰু শ্বেয়াৰ কৰিবা মই এম চি কিউ আকৌ দিম মই আকৌ ক'লোঁ আপোনালোকক এইটো ছাবস্ক্ৰাইব কৰি ৰাখক মই এম চি কিউ ময়ে দি আছোঁ এম চি কিউ চলিউশ্যন মানে যেনেকৈ এইটো দিলোঁ না এম চি কিউ এইটো চল্ভ মই দি আছোঁ এতিয়াই দিম এতিয়াই যিজনে ছাবস্ক্ৰাইব কৰিব এইটো এতিয়াই পাব